ৰাইজ নমস্কাৰ। দেখিছে কামত ব্যস্ততে আছোঁ। তাৰমানে মটৰটো বেয়া হ'ল, আকৌ পানী জানি নাই, সেইটো কাৰণে আজি মানে বহুত বেলেগ বস্তু এটা আনিলোঁ। ফ্লিপকাৰ্টত অৰ্ডাৰ দিছিলোঁ, হাথিয়াৰবিলাক চাৰ্ফবিলাক, এয়া হাথিয়াৰ লৈ আহিলোঁ। এইটো এটা মেচিন, কাৰণ এইটো আপোনালোকে চিনি পাইছে নে নাই নাজানো, কি বস্তু এইখিনি। এইটো এটা বস্তু, আৰু লগতে আৰু এডাল হ'ল ৱাৰ কাটে। এডাল ৱাৰ কাটিবৰ কাৰণে আহিছে লগত, আৰু এডাল টেষ্টাৰ, এডাল টেষ্টাৰ, আৰু ইয়াত আছে জ্বালাই কৰিবৰ কাৰণে এইটো ওলাই পিনে দেখুৱাইছোঁ। তাৰডাল হ'ল জ্বালাই কৰিবৰ কাৰণে, তাৰডালৰ নাম হ'ল ৰাং বুলি কয়। তাৰপিছত তাৰ লগত আছে ইয়াত গুণা আছে, ইয়াত আছে অকণমান গুণা আছে, বেছি নহয় অলপ। তাৰপিছত তাৰ লগত যিখিনি ৰাংখিনি চাফা কৰিবৰ কাৰণে জ্বালাই মেচিনডাল দেখুৱাই দি আছোঁ। এডাল হ'ল জ্বালাই মেচিন, যেতিয়া কৰা যায়, যেতিয়া ৰাং লগা যায়, তেতিয়া মানে এইখিনি লেতেৰা হয়, খুব লেতেৰা হয়। যেতিয়া লেতেৰা হয় জ্বালাইটো ভালকৈ নহয়, সেইটো কাৰণে তাৰমানে এইটো টেমাটো আহিছে। ইয়াত তাৰমানে অকণমান এইটো দেখিছে, যদি মই এনেকৈ কৈ দিওঁ ইয়াত পূৰা চাফা হৈ যাব লাগে। ইয়াত লাগিলেই যেতিয়া চাফা হ'ব, যেতিয়া যিমান চাফাই থাকিব সিমান ৰাংটো ধৰি লওক বস্তুটো জ্বালাই বেছি ভাল হয়, বেষ্ট হয়। আৰু ৰখাই আছোঁ। তাৰপিছত লগত আহিছে এটা মিটাৰ, এইটো মিটাৰ আহিছে, এইটো ভাল বেয়া চেক কৰিবৰ কাৰণে মিটাৰ আহিছে। এইটো মিটাৰটোৰ নাম একচুৱেলি ময়ো নাজানো, কাৰণ নতুনকৈ শিকিছোঁ যে, সেইটো কাৰণে নাজানো নামবিলাক। এইটো এটা মিটাৰ। তাৰপিছত আকৌ এইটো এটা চাফা কৰা মেচিন বুলি, এইটো চাফা কৰা মেচিন। এইটো মানে যেতিয়া ৰাংখিনি, যেতিয়া জ্বালাইখিনি, য'ত জ্বালাই গ'লে সেইখিনি যেতিয়া লেতেৰা হৈ থাকে, সেই লেতেৰাখিনি এইটো চাফা কৰিবৰ কাৰণে, এইটো চুইচটো, যেতিয়া এইটো চুইচটো এনেকৈ কৰি দিম, এনেকৈ উঠি আহিব, মানে হাৱাটো এনেকৈ চুহা দি পিনে টানি লয়। তাৰ লগত লাম্বা কৰি পিনে এডাল আছে, এডাল নাম নক'লেও আপোনালোকে জানে, এডাল বহুতে চিনি পায়। তাৰপিছত লগত আকৌ এইটো টেপ এটা দিছে, কোলা টেপ, ব্লেক টেপ দিছে। তাৰপিছত আকৌ এডাল দিছে, যেতিয়া সৰু বস্তুটো যেতিয়া উঠাব লগা হয়, তেতিয়া এডাল বহুত কামত দিয়ে। তাৰ লগতে এইটো মিটাৰটো কেনেকৈ ইউজ কৰিব লাগে তাৰ কাৰণে এখন কাগজখন দিছে, কাগজখন। তাৰপিছত আৰু এডাল দিছে ষ্টেণ্ড, এডাল গৰম হৈ থাকে না, হিট হৈ থাকে, এডাল ৰখাবৰ কাৰণে দিছে। তাৰপিছত আপোনালোকক মই এইখিনি বস্তু অনা কাৰণ কি কৈ আছোঁ। এইটো দেখিছে আপোনালোকে, এইটো 300 টকীয়া মাল। তাৰপিছত আকৌ এইটো দেখিছে, এইটোৰ লগত এইটো কানেকশ্যন কৰি দিছোঁ, এই হোম থিয়েটাৰটো। কাৰণ হোম থিয়েটাৰটোত লাইন নাপায়, হোম থিয়েটাৰটো যেতিয়া বেয়া হৈ আছে, বেয়া হোৱাতে তাৰমানে এইটো 300 টকা দি আনি ইয়াৰ লগত কানেকশ্যন কৰি দিছোঁ। চাওক, ইয়াত দুটা স্পীকাৰ আছে, আৰু ইয়াত এটা স্পীকাৰ, আৰু ইয়াত এটা স্পীকাৰ, 4টা স্পীকাৰ ইয়াৰ লগত কানেকশ্যন কৰি পিনে বজাই আছোঁ। আৰু বৰ্তমান এইটো মই ভাল কৰিম, এই বস্তুখিনি অনা কাৰণ সেইটোৱে, এই বেয়া বস্তুটো মই ভাল কৰিম, এতিয়া খোলা মেলা কৰিম বাৰু। ইয়াত ভিতৰত পোক বোলে, এইটো কি পোকটোৰ নাম কি আছিলে, পোকটোৰ নাম ময়ো পাহৰিছোঁ। সেই পোক ওলাব চাবি এতিয়া, বস্তুটো মানে এনেকুৱা কাম কৰা জেগা ৰুমে কাজে হয়। কি পোৱা বুলি কয় পোকটোৰ নাম, সেইটোৱে মনত অহা নাই। বোফাটো একচুৱেলি গোটেই সলকি গ'লগৈ, চম্বুকডোখৰ সলকি গ'লগৈ, সেইটো কাৰণে বেয়া হ'ল। নতুনকৈ বোফা এটা আনিব লাগিব। এইটো মেইন হেড স্পীকাৰ, আছে কেনেকৈ কাটিছোঁ। এইটো স্পীকাৰটোৰ অৱস্থা কি দেখিছে, কাটি কুটি চবকে खत्म। बाय बाय, टाटा, गुड बाय, गया। ইয়াৰ ভিতৰত পোকে বহি আছে, গোটেই পোকখিনি ঢুকাই দিছোঁ ইয়াৰ ভিতৰত। এইটো পোকটোৰ নাম কি নাজানো দেই, এইকেইটা দুখাই দিম ভিতৰত, ভালকৈ দুখাই দিম। এইটো কি নাম ক'ব, দেখিছে অৱস্থা, কম দামী মাল যে অৱস্থা সলনি এতিয়া মই ভাল কৰিব লাগে এতিয়া বৰ্তমান। Till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on we'll go.
sun rays, and on we'll go through the wastelands, through the highways, and on we'll go. একেটালে আছিলে বোলে গাইছ হৈ গ'ল বুলি কৈ থাকে এটা কাম হৈছে ৰাইজ বহুত টাইমৰ মূৰত মানে বহুত জটিল এনেকুৱা চেপতীয়া বস্তু এতিয়া লগাব লগা হৈ গ'ল And we'll grow in number, fueled by them to see the horizon, turn us to thousands. And we'll grow in number, fueled by them to see the horizon, turn us to thousands. And on we'll go through the wastelands, through the আই গেল 24-22 ব্লুটো অন কৰা মনটো কৰিলেও হ'ব মনটো কৰিলেও হ'ব কৰিলে হ'ব, যিকোনো এটা।